2026ৰ যুদ্ধংদেহী প্ৰস্তুতি বিজেপিৰ লক্ষ্য মিশন হান্ড্ৰেডক লৈ আগ্ৰাসী ৰূপত আগবাঢ়িছে ৰাজ্য বিজেপি। ফিল্ডত নামিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। 38টা সমষ্টিত অতিক্ৰম 40,000 সদস্য ভৰ্তি। বুধবাৰে 40,000 স্পৰ্শ কৰিব 30টা সমষ্টি। মুখ্যমন্ত্ৰীয়ে দিয়া 40,000ৰ টাৰ্গেট কিমানে কৰিলে স্পৰ্শ? অসমত 3 ছেপ্টেম্বৰৰ পৰা চলোৱা সদস্য ভৰ্তি অভিযানত মঙলবাৰলৈ 41 লাখৰ দেওনা পাৰ কৰিলে বিজেপিয়ে। মুখ্যমন্ত্ৰী জালুকবাৰী সমষ্টিত আছে শীৰ্ষত। আনহাতে জাগীৰোড, নলবাৰী, লক্ষীপুৰ, পাথাৰকান্দি, ৰঙিয়া, টিংখং, ৰামকৃষ্ণনগৰ, শদিয়া, হোজাই মঙলবাৰলৈকে আছিল শীৰ্ষ 10 সমষ্টিৰ ভিতৰত। মঙলবাৰ পৰ্যন্ত 38টা বিধানসভা সমষ্টিয়ে পাৰ কৰিলে 40,000ৰ দেওনা। 35ৰ পৰা 40,000ৰ ভিতৰত আছে 21টা সমষ্টি। 30ৰ পৰা 35,000ৰ ভিতৰত আছে 15টা সমষ্টি। 20ৰ পৰা 30,000ৰ মাজত আছে 25টা সমষ্টি। আমাৰ এটা সদস্যতাৰ ক্ষেত্ৰত আমাৰ এটা টাৰ্গেট আছিলে যে আমি দুৰ্গা পূজাৰ আগতে অসমৰ প্ৰত্যেকটো সমষ্টিতে 40,000টা কৰি আমি মেম্বাৰশ্বিপ কৰিম, আৰু আজিৰ পৰা এটা এটাকৈ সমষ্টিসমূহে 40,000 টাৰ্গেট টাচ কৰিব। গতিকে আজি যোনে 40,000 হ'ব তেওঁলোকে আজিৰ পৰা সদস্যতা অভিযান বন্ধ কৰিব, আৰু দুৰ্গা পূজাৰ আগদিনাখন মহাপঞ্চমীৰ দিনাখন আমি ৰাজ্যত সদস্যতা অভিযান আমি সামৰণি মাৰিম। সেইদিনাখন আমাৰ টাৰ্গেট হৈছে যে প্ৰত্যেকটো সমষ্টিতে 40,000 হ'ব লাগে। 100টা সমষ্টিত কমেও 40,000 সদস্য ভৰ্তি কৰাৰ লক্ষ্য বিজেপিৰ। অগপৰ সমষ্টিতো 40,000 সদস্য কৰাৰ টাৰ্গেট বিজেপিৰ। 20টা সমষ্টিত আমি ইমান আশা কৰা নাই, হয়তো তাত আমি 10,000 পাম। উজনিত আটাইতকৈ বেছি মেম্বাৰশ্বিপ হৈছে, নৰ্থ আছামত হৈছে, আমাৰ মেম্বাৰশ্বিপ নোহোৱা জেগা ধুবুৰী জিলাত মেম্বাৰশ্বিপ কম হৈছে। মোটামুটি গোটেই অসমত ধুবুৰীত আৰু আমৰি বুলি সমষ্টিত অলপ মেম্বাৰশ্বিপ কম হৈছে, কাৰণ তাত মোবাইল নাই। তাতেও তথাপিতো তাতো 18,000 কৰি লৈছে। লক্ষণীয়ভাৱে পণ্ডিত দীনদয়াল উপাধ্যায়ৰ জন্মদিনটোত সদস্য ভৰ্তি অভিযান তীব্ৰ কৰা দেখা গৈছে বিজেপি। আনৰ লগতে নিজে সমষ্টিত সদস্য ভৰ্তিৰ খতিয়ান ল'লে মুখ্যমন্ত্ৰীয়ে। তেনেবোৰক আমি পিছত অফলাইন কৰিম, কিন্তু এই 50 লাখত আমি অফলাইনটো আনিব খোজা নাই, কাৰণ অফলাইনত বহুতে ভোটাৰ লিষ্ট চাইও নাম লিখি দিয়ে। সেইকাৰণে এইবাৰ আমি মেম্বাৰশ্বিপটো পিয়ৰ কৰিছোঁ। প্ৰথমতে মানুহে নম্বৰত আবেদন কৰিব, অটিপিটো নিজৰ নম্বৰত আহিব, গতিকে বেলেগে অটিপিটো চাব নোৱাৰে। যোনে মেম্বাৰ হৈছে তেওঁৱে অটিপিটো খুলিব লাগিব। অটিপিটো খোলাৰ পিছত তেওঁ এখন ফৰ্ম ফিল আপ কৰিব লাগিব য'ত তেওঁৰ নাম, দেউতাকৰ নাম, যিটো বেলেগ এজনে লিখি দিব নোৱাৰে, তাৰপিছত তেওঁ চেণ্ড কৰিব লাগিব। কিন্তু অফলাইনত হয় কি, ভোটাৰ লিষ্টখন চাইও বহুতে লিখি দিয়ে। উল্লেখযোগ্য যে এই পৰ্যন্ত অফলাইনত সদস্য ভৰ্তি কৰোৱা নাই অসম বিজেপিয়ে। যিবোৰ সমষ্টিত অনলাইন সদস্য ভৰ্তি 40,000 হৈ গৈছে, সেই সমষ্টিত এতিয়াৰে পৰা আৰম্ভ হ'ব অফলাইন প্ৰক্ৰিয়া। আনহাতে 40,000 স্পৰ্শ কৰিব নোৱাৰাসকলৰ বাবে 9 অক্টোবৰ পৰ্যন্ত চলিব সদস্য ভৰ্তি অভিযান। এইখিনিতে পুনৰ মুখ্যমন্ত্ৰীয়ে কৈছে দেশৰ ভিতৰতে সংখ্যাবলেৰে শীৰ্ষত আছে অসম, কেৱল অসমত হৈছে ভাৰতৰ মুঠ সদস্য ভৰ্তিৰ 10%। অভাৰঅল এতিয়ালৈকে আমি 43,67,000ত যোৱা ৰাতিলৈকে ভৰি দিছোঁ। ভাৰতত আজিৰ দিনত 5 কোটি মেম্বাৰশ্বিপ হৈছে, 4,70,00,000, আৰু তাৰে 10% অকল অসমৰ পৰাই আমি মেম্বাৰশ্বিপ দিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাস সিং আৰু প্ৰীতি প্ৰিয়দৰ্শিনীৰ সহযোগত হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।